Hello everyone, welcome back to my channel. Aru aji hombar din tu apnalogol share kori asu. Ya breakfast banabo loisu mor karone. Alu eta suki loisu piyaj aru eta kesa jolokia di. Poni romlet ekhon banailam. Ei monday din tu eta pura start korisu te 11ta baji. Mor kam bol kini hoi gol aru aji tu breakfast. Ya poni romlet banabo loisu alu suki le aru hoite. So, I am going to go to the house. Yeah, for a holo assay, he did top hazim, has the AI of Volans, or Babu Gana Command Chicken assay, to get a bonai lamaru. Goromo, so both can armor come to old Hatmona, Sake, so full of a rig in Hatmona would be dressed up in Hamilton if you were so. Who would be the Gorom like a Hatmona? So full of a rig in Hatmona on the boot, done for a motive. আৰু আজি ভিডিওটো আপোনালোক দেখাই আছো তো কমন সময় আছে আৰু কিচেনৰ পৰা উলাব ইমান গৰম যে কিচেনত আকামটো সবটকে টাপ হয় মানে কেতিয়া ভাত কেনি হয় আৰু খাবটো লাগিবই গটিকে সেইখিনি নোৱা লাগে একদম টেনচন হৈ থাকে আছাম পুৰা গৰমতে কি হৈ গৈছো তো হ'ব আৰু প্ৰায় 15 মিনিট পিছত উলাব পাৰিম কিচেনৰ পৰা চাই থাকিব ভিডিওটো খুব বেছি গৰম লাগিছে এতিয়া অকণ ফেনৰ তলত বহিছো আৰু এলক কৈছো আপোনালোকে একেবাৰে হনবিয়া এয়া এও আনিছে অকমান সাহৰৰ খোৱা নাস্তা আৰু লগত আনিছে তেল আৰু ধূপ আৰু কি কাৰণ তেল ধূপ আনিছে সেইখিনি নেক্সট ডে গম পাব মই ভিডিওটো বাছ কণ্টিনিউ নকৰিলোঁ এয়া মিঠাই কচুৰি এইবোৰ আনিছে সাহৰৰ লগত খোৱাৰ কাৰণে আৰু এয়া বাবুই নতুনকৈ খোৱা কৰিছে এয়া ডনাট কেক বহুত বেছি ভাল পায় সি টেষ্টি হয় বাৰু খায়ো ভাল লাগে সৰু বাচ্চাবোৰেও ভাল পায় চবতকৈ ডাঙৰ কথা চাহাবতেহে চালোঁ চেনি খতম ৰাতিপুৱাই মই টেমা চামা ধুই থৈ দিছোঁ চেনি পূৰা খতম হৈ গৈছে মই পাহৰি গৈছোঁ আৰু আপোনালোকে গম পালে মোৰ চেনি ৰাতিপুৱাই হৈ গৈছে টেমা চামা নিজেই ধুই থৈছোঁ পাহৰি গৈছোঁ চাহৰ লগত ইমান ধুনীয়াকৈ খোৱা বস্তু আনিছে কিন্তু চাহ খাবলৈ বনাব যাওঁতে গম পালোঁ চেনি সেই পাছত বাৰু আনিলে আৰু ধুনীয়াকৈ খালোঁ আমি তাৰপিছত ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ ইয়াৰ লগ পাছত নেক্সট মৰ্ণিং বাবুক স্কুলত যাব ওলাইছোঁ এতিয়া অকণমান ফটোখন দেখুৱালোঁ আজি যিহেতুকে দেউতাৰ মানে মোৰ শহুৰ দেউতাৰ আজি মৃত্যুতিথি তো ঘৰত যোৱা নহ'ল ঘৰত ভাগৱত পঢ়িছে তো যোৱা নহ'ল তো ইয়াতে মই চাকি এগছি জ্বলাই তেওঁ পঢ়িছোঁ আৰু সদায় যাতে তেওঁ য'তেই নাথাকক কিয় সদায় তেওঁ যদি শান্তিত থাকে আৰু আমাক যাতে সদায় আশীৰ্বাদ কৰি থাকে আমাৰ প্ৰতি তাৰে কামনা কৰিছোঁ আৰু আজি বহুত মনতো পৰিছে আৰু আমাৰ যোৱা নহ'ল অফিচ স্কুল সেইকাৰণে আৰু তাতো অকল ভাগৱত পঢ়িছে তেনেকৈ আৰু ইয়াতে বেছি চাকি জ্বলাই তেওঁ পঢ়িছোঁ তো আপোনালোকক অকণমান দেখুৱাইছোঁ তো এতিয়ালৈকে একো খোৱা নাই আমি দুইজনে আৰু সেই লগন থাকিম নিৰামিষ খাম আজি আৰু দুপৰীয়া আৰু ভাগৱত পাঠ হৈ যোৱাৰ পিছত তাৰপিছত আমি নিৰামিষ খাম তো এনেকৈ আজি দিনটো তেওঁক মনত কৰিছোঁ আৰু অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ সেইখিনি চ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ যোৱাকালি অকণ অকণ আৰম্ভ কৰিছোঁ পাছত আৰু বৰ বিশেষ কৰা নহ'ল কাৰণ দেখুৱাব লগা খুব বেছি এটা একো নাছিল আৰু ৰাতি ডিনাৰটো আমাৰ চিম্পুলে হ'ল গতিকে এইবোৰ খোৱাৰ পিছত আৰু দেখুৱাইছে চাহৰ লগত কি কি বস্তু আনিছিল কালি সেইবোৰ খোৱাৰ পিছত ডিনাৰটো একদম চিম্পুলকৈ হ'ল আৰু আজি আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু আজি তেওঁৰ দেউতাৰ মৃত্যুতিথিত তেওঁক দিনাখন আজি অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ দিনটো সকলোখিনি দেখাই গৈ থাকিম তো চাই থাকিব তেনেদৰে মই গা পা ধুলোঁ গা পা ধুই সকলোখিনি কাম কৰি তেওঁক চাকি এগছি জ্বলাই তেনেকৈ সেৱা এটা জ্বলালোঁ আৰু লগতে এতিয়ালৈকে একো খোৱা নাই যিহেতুকে চাহ খাম বাৰু কিন্তু ভাতটো আমি এতিয়া ভাগৱত মানে যিহেতুকে ঘৰত ভাগৱত পাঠ পৰিব সেইখিনি হোৱাৰ পিছতহে আমি ভাত খাম আৰু নিৰামিষ খাম গতিকে ভিডিঅ'টো চাই যাব আজি
আপোনালোকে সকলোখিনি দেখাই গৈ থাকিম। তো এতিয়াৰ পৰা ভিডিঅটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া মোৰ অকণমান কাম আছে, এইখিনি কৰি লওঁ। তাৰ আগতে ভাবিলোঁ আপোনালোকৰ লগত ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু কথাখিনিও জনাওঁ আজিৰ দিনটোৰ কথা। চ' চাই থাকিবচোন ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈ, আৰু কি কি দেখাওঁ আজিৰ দিনটো, কি কৰোঁ কি নকৰোঁ সকলোখিনি চাই থাকিব। মোৰ কণী চণী আছে যিহেতুকে আজি কণী নাখাওঁ। তো এতিয়া কি বনাওঁ, ফ্ৰিজত নিৰামিষীয়া বনাম। তো চব্জি তব্জিখিনি কাটি লওঁ ৰ'ব। আৰু আপোনালোকে গম পালে দিনটো শ্বেয়াৰ কৰিছোঁ, সেইদিনা দিনটো দেউতাৰ তিথিৰ দিনাখনৰ। আৰু এতিয়া নিৰামিষ ভাতে বনাইছোঁ আৰু এই নহৰুবোৰ যে মোৰ সৰু সৰু পোক ধৰিছে, তো অকণমান ৰ'দত দিব আহিছোঁ। আৰু এই জাষ্ট ভাতখিনি হ'ল, বহুত বেছি গৰম আৰু গৰমটোতো আছে, ক'বই নালাগে। এতিয়া চাৰে বাৰটা হয়, এতিয়া বাবুৰ কাৰণে ৰখিম, অকণ নিজেও ৰেষ্ট কৰিম। ভাতখিনি হ'ল, অকণমান আদা নহৰুখিনি বাহিৰৰ ফালে ৰ'দত ওলাই দিছোঁ। নহৰুখিনি কিবা একদম পোক ধৰাৰ দৰে হৈছে, ছ' সেইকাৰণে ওলাই দিছোঁ। আৰু অলপ আগতে চাহ খালোঁ, ৰাতিপুৱাৰ পৰা যিহেতুকে একো খোৱা নাই, ভোকো লাগিছিল। তো 12 বজাৰ পিছত খাইছোঁ, দিনটো সম্পূৰ্ণ লগন থকা নাই যিহেতুকে গেছৰ প্ৰব্লেম আছে। তো 12 বজালৈকে আৰু পাঠ পঢ়াও হৈ গ'ল, ফোন কৰিলোঁ। ছ' এতিয়া চাহ একাপ খালোঁ, এতিয়া অকণমান ৰেষ্ট কৰোঁ আৰু লগতে অলপ অলপকৈ আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ আজিৰ দিনটো। বাবু আহিব, তাক অকণমান ৰখি লওঁ, নিজৰ ৰেষ্ট কৰি লওঁ, তাৰপিছত আকৌ দেখাই আছোঁ দিনটো, সকলোখিনি চাই থাকিম। তো আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে প্লিজ লাইক কমেণ্টখিনি কৰিব আৰু শেষত চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। আৰু শেষত ভিডিঅ'টো সামৰণি হাজবেণ্ডে মাৰিলে, তো শেষলৈ চাই থাককচোন। ৰখোঁতে ৰখোঁতে টোপনি আহি গৈছিল, এতিয়া 1:10 হ'ল, ই আহি পোৱাই নাই। পুৱা ফেনখনৰ তলতে শুই আছো যে টোপনি আহি গৈছিল। এতিয়া উঠি যাওঁ, আহিব আৰু সি। তাত বহি আছোঁ, বাবু আহিব আৰু। দৰজাখন খুলি অকণমান বতাহ লাগে, ইয়াতে বহি আছোঁ। ফেলে বাবুক ৰখি আছোঁ আৰু এয়া চাওকচোন বটল ভৰ্তি গৈছে। আমাৰ যি গাখীৰ দিয়া মানুহজনে এনেকৈ বাহিৰত বটল থওক আৰু, বহুদিন হ'ল গাখীৰ দিয়া নাই, কিবা প্ৰব্লেম হৈছে গমেই পোৱা নাই। তো বটলবোৰ পূৰা জমা লাগি গৈছে আৰু আনফালে মোৰ ফুলবোৰ বহুদিন দেখুওৱা নাই, অৱস্থা বেয়া, একদম গৰমতে কিবা হৈ গৈছে সেইবোৰ চাওক। আৰু এই অপৰাজিতা ফুল, বগা অপৰাজিতা ফুলডাল যে দুটাই লাগিছে মাত্ৰ, কিন্তু গছডালি কাটিও দিলে আগবোৰ পূৰা বাঢ়ি আহিছিল, এতিয়া আকৌ মানে এনেকৈ বাঢ়ি আহিছে, কিন্তু ফুল এবাৰেই ফুলিল আৰু ফুলাই নাই, কিবা হ'ল, ধুনীয়াকৈ বাঢ়ি আহিছে। আৰু ইয়াৰ লগতে বাবু আহি গ'ল আৰু গা পা ধুই সি এনেকৈ আটেকক মানে সেৱা এটা জনালে, এয়া চাওকচোন। সেইখিনি মুহূৰ্ত অকণমান শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত। আৰু যিহেতুকে নিৰামিষ বুলি কৈছোঁ, থালিখন দেখাইছোঁ আৰু এয়া লগ পাইছোঁ একেবাৰে ৰাতি। সেয়া হাজবেণ্ডে নেমু ৰস চেপি আছে আৰু নেমু বহুত বেছিকৈ অনা হৈছিলে আৰু পিছলৈকেতো নেমু নোহোৱা হৈ যাব, গতিকে এনেদৰে মানে নেমুবোৰ চেপি ৰসবোৰ বৈয়ামত ভৰাই থৈ দিব, তাত নিমখ আৰু ভোট জলকীয়া কাটিও থৈ দিব, কেতিয়াবা মানে দালিৰ লগত অকণমান লৈ তেনেকৈ খাব পৰা যাব। গতিকে সেইবোৰ এতিয়া কৰি আছে আৰু এওঁ এইবোৰ কাম কৰি বহুত বেছি ভাল পায়। লগতে মই ভাবিলোঁ অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এইখিনি। আৰু এনেদৰে নেমু কোনে কোনে থয় বাৰু, নেমু ৰসটো চেপি টেমাত ভৰাই জনাবচোন কমেণ্ট কৰি। আৰু এয়া চাওক এনেদৰে ডাঙৰ বাতি এটাত ৰসবোৰ চেপি আছে, ৰাতি ফালে এইখিনি মাত্ৰ ৰস ওলাইছে। আৰু আমাৰ ইয়াতে ছানডে বজাৰ বহে আৰু যিমান পাৰোঁ কাজি আনিম আৰু এনেকৈ বটলত ষ্ট'ৰ কৰিম, মানে পাছত লগা হয়, দাম বেছি হয় যে সেইটো কাৰণত। আৰু এইটো আপোনালোকেও ঘৰত ট্ৰাই কৰিব পাৰে, মানে কাজি আনি ফালে আঁতি ফালে থওক, কেতিয়াবা যেতিয়া কাজি দাম বাঢ়িব বা কাজি নাথাকিব তেতিয়া আমি যেনেকৈ এতিয়া খাইছোঁ তেনেকৈ খাব পাৰিম। আৰু এটা বস্তু মই নাজানো, মই সৰুতে মানে আমাৰ আইতাহঁতে বনাইছিল এনেকৈ, মানে কাজি এনেকৈ আঁতি ফালে ষ্ট'ৰ কৰি ৰাখিছিল, কিন্তু ইয়াতে ভালকৈ ৰখাৰ কাৰণে কি কি দিছিলে সেইটো বস্তু মই পাহৰি গৈছোঁ। তো আপোনালোকে কমেণ্ট কৰি জনাবচোন এইটো ভালকৈ ৰখাৰ কাৰণে ইয়াত কি কি দিব লাগিব আৰু ইমানখিনি ওলাইছে চাওক। ফাইনেল লুক অদ্ভুত বৰষুণ বতাহ, আৰু এইফালে আমি ৰাতি মানে আজি খোৱাৰ কাৰণে কি বনাইছোঁ আপোনালোকে আছে, আৰে ভাই অদ্ভুত বতাহ বৰষুণ দেই। আমাৰ বেলকনিত এনেকৈ পানী পৰে জানেনে, ওপৰৰ পৰা জোৰে বৰষুণ দিলে। আৰু বৰষুণ বতৰ খানা এইফালে আলু খানা ভাত আৰু এইটো কি ভেন্দি, ৰাতি খাব নালাগে চাগে, তথাপি আমি খাওঁ আৰু, আমি একো নামানো, কিন্তু যি পাওঁ তাকে খাওঁ। আৰু এইটো হ'ল আলুৰ
এইখিনি আমাৰ ৰাতিৰ আজিৰ খানাটো আপোনালোকক দেখালোঁ। আৰু বহুতে ভাবিব পাৰে আহোঁতে সদায় এনেকৈ খায় নেকি, সদায় মানে আমি যি পাওঁ তাকে খাওঁ, কোনো নিয়ম নীতি নাই, জাষ্ট পেটটো ভৰিলেই হ'ল। চলো গুড নাইট আজিৰ বাবে।